হয়, হাইস্কুল শিক্ষান্ত পরীক্ষা দ্বিতীয় স্থান লাভ করা ঝর্ণা শর্কিয়ার নিজা যে গাঁও বড়াহাগি গাঁও, এটা দেখ গেছে যে এক সুন্দর পরিবেশ সকলে আসলে ঝর্ণা শর্কিয়াক লগত লৈ সমগ্র গাঁওখন পরিভ্রমণ করেছে। আর এক বাতে বাতে আসলে যখন গাঁওয়ের রাইজ আছে, রাইজে আসলে আদরণি জানাইছে পদুলিয়া পদুলিয়া। আর ইতিমধ্যে আমি দৃশ্য দেখাইছো এয়া গড়াহাগি গাঁওয়ের পরিবেশ, আর গড়াহাগি গাঁও এনে ধরনের এটা দেখ গেছে যে সকল উৎফুল্লিত বিহু মারি আসলে সকলে আনন্দ উল্লাস করেছে, লগত আছে ঝর্ণা শর্কিয়া। আর আজির দিন তো আসলে কেবল এই গড়াহাগিয়ে নয়, সমগ্র বিশ্বনাথর বাবে বা সমগ্র অসমতে গৌরব কহিয়া আনবলে সক্ষম হয়েছে এই ঝর্ণা শর্কিয়া। ইয়াত পিতৃ আহিছে, আহি পাইছে, আপনি লক্ষিমপুর আসলে এই মাত্র আহি উপস্থিত হয়েছে, কেনেকুয়া অনুভব আপনার? বহুত আনন্দ লাগছে, একদম মানে আনন্দ উৎসাহত মানে মানে নিজে কব যদিও ছোৱালীক ইমান দূৰত আছিলে, মই প্ৰথম সময়খন যদিও নাপালোঁ, বহুত গাড়ীত আহোঁতে বহুত দুখেৰে আহি আছিলে, কিন্তু এতিয়া পাই বহুত আনন্দ লাগিছে মোৰ মনটো। ভাবিছিলে নে এনেকুৱা ধৰণৰ ৰিজাল্ট কৰিব বুলি? তেনেকুৱা এটা মানে আশা মানে এনেকুৱা পজিশ্যনৰ কথাটো ভবা নাই, কিবা এটা হ'ব বুলি ভাবিছিলোঁ, কিন্তু কোনটো পজিশ্যন পাই কি কথা এইটো মানে ভাবিব পৰা নাছিলোঁ। আৰু এইবাৰ ৰিজাল্টটো মানে পজিশ্যন নৰাখোঁ বুলি কৈছিলে যিহেতু, কিন্তু এই কিবা এটা যে পাব সেইটো এটা আশা আছিলে। ছোৱালী এই বহুত ভাল লাগিছে, বহুত মানে ছোৱালীৰ ডক্টৰ হোৱাৰ আশা, এতিয়া তাইক আগবঢ়াই নিব লাগিব। হয় হয়, তাই এতিয়া ডক্টৰ পঢ়াৰ আশা কৰিছে, যিমানখিনি পাৰোঁ আৰু পিতৃ হিচাপে মই যিমানখিনি আগবঢ়াব পাৰোঁ বাকীখিনি তাইৰ ওপৰতে থাকিব। আপুনি কি কৰে, কেনেধৰণে ঘৰখন চলি আছে? মইতো একদম ক্ষুদ্ৰ ব্যৱসায় কৰি আছোঁ, মই এখন পাণ তামোল দোকানৰ পৰা গৈ পেলাই এতিয়া এখন এগ্ৰিকালচাৰ কলেজ কেম্পাছৰ ভিতৰতে মানে মই এখন কেণ্টিন চলাই আছোঁ, সেই তাৰ পৰাই মোৰ নিজে পোৱা পৰিয়ালৰ পৰা আদি কৰি সমস্তকে চলাই আছোঁ। আৰু ছোৱালীৰ একাগ্ৰতা আৰু নিষ্ঠাৰে যিখিনি তাই ত্যাগ কৰি পেলাই পঢ়িছে তাইৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু সেইটো কাৰণে। আপোনালোকৰ পৰিয়ালটোৰ লগতে গাঁওখনৰ বাবেও কিন্তু গৌৰৱ, বা গাঁওখনৰ ৰাইজেও আজি তাইক বহুত মৰম আদৰ কৰিছে। হয় হয়, গোটেই গাঁওখনৰ পৰাই আৰু মৰম আদৰ, লগতে আপোনাৰ মানে স্কুলৰ শিক্ষাগুৰুসকলকো মানে ক'ব লাগিব, লগতে ওচৰ চুবুৰীয়া নিজৰ লগৰ শিক্ষকসকলে সকলোৰে সহায় সহযোগিতা আগবঢ়াই দিছে। গাঁৱৰ ৰাইজে যথেষ্ট ফূৰ্তি কৰিছে তাইৰ এই যি ফলাফল। হয় হয়, বহুত ভাল লাগিছে, ৰাইজে যিমানখিনি মানে আশীৰ্বাদ দিছে সেইখিনি যাতে আগন্তুক আগলৈও যাতে ছোৱালী কেনেকৈ আগবঢ়াই দিব পাৰে সেইখিনিকে আশা কৰিছোঁ তেওঁলোকক। হয়, ধন্যবাদ জনাইছোঁ, এয়া আছিলে ঝর্ণা শর্কিয়াৰ পিতৃ। আৰু আমি এয়া দৃশ্যসমূহ লগতে দেখুৱাই আছোঁ গড়াহাগি গাঁৱৰ পৰা, আৰু গড়াহাগি গাঁৱত এতিয়া দেখিবলৈ পোৱা গৈছে যে এইসকল মহিলাই আচলতে নাচি বাগি আনন্দ কৰিছে, ঢোলে ডগৰে আচলতে আদৰি অনা হৈছে ঝর্ণা শর্কিয়াক। আচলতে এনেধৰণে দেখিবলৈ পোৱা গৈছে এয়া মহিলাসকল, আৰু মহিলাসকলে আচলতে এনেধৰণে আনন্দত আত্মহাৰা হৈ পৰিছে, সকলোৱে নাচি বাগি ফূৰ্তি কৰিছে, গাঁওখনলৈ এটা ভাল খবৰ আহিছে। আৰু গড়াহাগি গাঁও বুলি ক'লে বিশ্বনাথৰ ভিতৰত এখন আগৰণুৱা গাঁও, আৰু এখন হৈছে আদৰ্শ গাঁও। আৰু সেই গড়াহাগি গাঁৱৰ প্ৰায় আজি আচলতে ঝর্ণা শর্কিয়াই এক সুন্দৰ ৰিজাল্ট কৰিছে, যাৰ বাবে এতিয়া সমগ্ৰ বিশ্বনাথবাসী আজি গৌৰৱান্বিত ঝর্ণা শর্কিয়াক লৈ। আৰু এই মুহূৰ্ততে আমি দৃশ্য দেখুৱাইছোঁ, আৰু মোৰ সহযোগী দেখুৱাই আছে দৃশ্য, আৰু গড়াহাগি গাঁৱৰ পৰা আমি ইয়াক পোনপটীয়াকে দিছোঁ ঝর্ণা শর্কিয়া আছে। আমাৰ পুনৰ তোমাৰ লগত অকণমান কথা পাতিম, ৰাইজে কিন্তু বহুত মৰম দিছে। হয় হয়, বহুত বেছি ভাল লাগিছে, সকলোকে ধন্যবাদ। গাঁৱৰ প্ৰতিঘৰ গৃহস্থীয়ে পদুলিয়া পদুলিয়া আচলতে আদৰণি জনাইছে তোমাক এই বিদ্যালয় অহাৰ পথত। হয় হয়, কেনেকুৱা অনুভৱ, কি কবা এই মুহূৰ্তত? আকৌ বহুত বেছি ভাল লাগিছে, মোৰ মুখৰ পৰা একো শব্দ ওলোৱা নাই, মই মানে বহুত বেছি আনন্দিত। নৱপ্ৰজন্মৰ যিসকল ছাত্ৰ ছাত্ৰী বা নৱ যিখিনি তোমাৰ জুনিয়ৰ যিখিনি আছে তেওঁলোকলৈ কি বাৰ্তা দিবা? তেওঁলোকেও যাতে মোৰ মোতকৈও ভাল ৰিজাল্ট কৰিব পাৰে তেনে। দেউতা নাছিলে, দেউতা আহি এই মুহূৰ্তত উপস্থিত হৈছে, নিশ্চয় ভাল লাগিছে। হয় হয়, বহুত ভাল লাগিছে। দেউতাইটো বহুত কষ্ট কৰি পেলাই তোমাক পঢ়া শুনা কৰাইছে, পাণ তামোলৰ দোকান আছিল বুলি কৈছিল, তাৰ পৰা গৈ এখন এতিয়া কেণ্টিন হৈছে, যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছিলে পৰিয়ালতে। হয়, মই তেওঁলোকক চাই ডাঙৰ হৈছোঁ, আৰু তেওঁলোকৰ কাৰণে মই ইমানখিনি কৰিব পাৰিছোঁ, মই বহুত সুখী হৈছোঁ। হয়, নিশ্চিতভাৱে আছিলে ঝর্ণা শর্কিয়া, আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে গড়াহাগি গাঁৱৰ দৃশ্য। আৰু গড়াহাগি গাঁৱৰ পৰা এতিয়া দেখিবলৈ পোৱা গৈছে যে এনেধৰণে
এতিয়া এই সকল গাঁৱৰ ৰাইজে আসলে বিদ্যালয় বা অভতার পথত জর্ণা শইকীয়াক আদরি লো আছে ঘরে আর পদুলিয়া পদুলিয়া আসলে সকলে ইয়াত আদরিছে জর্ণা শইকীয়াক মরম যাচিছে।